সিংহ আৰু নিগনি এসময়ৰ কথা এটা সিংহ আছিল যি জংঘলত ৰাজত্ব কৰিছিল এদিনাখন আহাৰ খোৱাৰ পিছত সিংহটো আৰামত শুই আছিল এটা সৰু নিগনিয়ে তাক দেখি ভাবিলে ইয়াৰ সৈতে খেলি বৰ ভাল লাগিব সি শুই থকা সিংহৰ ওপৰত জঁপিয়াবলৈ ধৰিলে সি তাৰ নেজেদি উঠি আৰু নেজেৰে পিছলি তললৈ আহিল সিংহ খঙত অগ্নিশৰ্মা হৈ পৰিল আৰু গৰ্জিবলৈ ধৰিলে সি নিগনিটোক তাৰ হাতেৰে খামুচি ধৰিলে নিগনিটোৱে হাৰিবলৈ বহুত চেষ্টা কৰিলে কিন্তু নোৱাৰিলে সিংহটোৱে তাক খাবলৈ মুখ মেলিলে নিগনিটোৱে বহুত ভয় খালে হে মহাৰাজ মোৰ ভয় লাগিছে প্লিজ মোক নাখাব এইবাৰলৈ মোক ক্ষমা কৰক প্লিজ মোক যাবলৈ দিয়ক মই ইয়াক কেতিয়াও নাপাহৰোঁ হয়তো কোনোবা দিনা সিংহই তাৰ কথা শুনি আচৰিত হ'ল যে নিগনিয়ে তাক সহায় কৰিব সি তাৰ হাতৰ মুঠিখন খুলি দি তাক যাবলৈ দিলে ধন্যবাদ মহাৰাজ মই আপোনাৰ এই উপকাৰ কেতিয়াও নাপাহৰোঁ তই ভাগ্যৱান মোৰ বন্ধু যে মই এইমাত্ৰ আহাৰ খালো এতিয়া যা আৰু কেতিয়াও মোৰ সৈতে নুযুঁজিবি নহ'লে মই তোক নিজৰ আহাৰ কৰি ল'ম কেইদিনমানৰ পিছত সিংহটো জংঘলত ঘূৰি ফুৰিছিল চিকাৰীবোৰে সিংহক ধৰিবলৈ ফান পাতিছিল চিকাৰীবোৰ গছৰ পাছফালে লুকাই আছিল সিংহটোক ধৰিবৰ বাবে আৰু যেই সি তাক ভৰি দিলে চিকাৰীবোৰে ৰছী টানি ধৰিলে আৰু সিংহটো জালত বন্দী হ'ল সিংহটোৱে জোৰে জোৰে গৰ্জিবলৈ ধৰিলে আৰু সাৰিবলৈ চেষ্টা কৰিলে কিন্তু চিকাৰীয়ে জালখন টানি ধৰিলে সিহঁত উভতি গ'ল গাড়ী আনিবলৈ সিংহটোক উঠাই নিবলৈ সিংহটোৱে এতিয়াও গৰজি থাকে নিগনিটোকে ধৰি জংঘলৰ সকলোৱে এয়া শুনিলে মহাৰাজ বিপদত পৰিছে মই মোৰ কৃতজ্ঞতা ঘূৰাই দিয়াৰ সময় সি তুৰন্তে সিংহৰ ওচৰ পালেগৈ চিন্তা নকৰিব মহাৰাজ মই আপোনাক মুক্ত কৰিম সি জালখনলৈ বগাই গ'ল আৰু নিজৰ কণমানি চোকা দাঁতেৰে জালৰ ৰছীবোৰ ফুটিবলৈ ধৰিলে অৱশেষত সি সিংহটোক জালৰ পৰা মুক্ত কৰিলে সিংহটোৰ অনুভৱ হ'ল যে এটা সৰু নিগনিয়ে কেতিয়াবা বহুত ডাঙৰকো সহায় কৰিব পাৰে ধন্যবাদ নিগনি মই আৰু কেতিয়াও তোমাক দিগদাৰ নিদিওঁ মুক্তমনে মোৰ জংঘলত থাকা তুমি ৰজাৰ জীৱন বচালা আৰু এতিয়াৰে পৰা তুমি এই জংঘলৰ ৰাজকুমাৰ ধন্যবাদ মহাৰাজ বাই আকৌ লগ পাম কলৈ যোৱা তুমি তুমি মোৰ ওপৰত উঠি নেজডাল দি পিছলিব নিবিচাৰা নেকি হা নিগনিটোৱে সিংহৰ পিঠিত উঠি জঁপিয়ালে আৰু তাৰ নেজেৰে চুঁচৰিবলৈ ধৰিলে অলপ সময়ৰ পিছত ডাঙৰ পিঞ্জৰা এটালৈ চিকাৰীবোৰ উভতি আহিল সিংহটোক নিবলৈ সিংহ নিগনিয়ে সিহঁতক দেখি সিহঁতৰ পিনে দৌৰিবলৈ ধৰিলে আৰু সিংহই ডাঙৰকৈ গুচৰিলে চিকাৰীকেইটা ভয়ত ধাতু নাইকিয়া হ'ল আৰু গাঁৱৰ পিনে দৌৰিবলৈ ধৰিলে সিংহ আৰু নিগনি চিৰদিনৰ বাবে বন্ধু হৈ পৰিল